University Grants Commission, Somukoi UGC Torfopra guideline, I say, Paradborhor Hokolo Biso Bidalo, Gutigayat, Ohomor, Zimanbur University, as a Guati University, but Dibuka University, but Silsor University, Enokaga Sorkari, but private Zima Hokolobur University, Hokolwe, a guideline homo money solubo laibo, Arotaka Somuko to Margoke, video to Zurta Zonavulabisu, Aru. Sidai notification khone uliyalisu moi guideline khon uliyalisu yat dise swa UGC guidelines on examinations and academic calendar in view of the COVID-19 pandemic gotike jitu poribesh jitu paristhiti bartaman choli ase covidor yar poriprekhitote UGC re guideline khon prokash hoise kihor port bibhinno semester porikha khomor port aru academic calendar mane tumalke yat paba janoni khonot admission somporke kichu kichu kotha aru Class home to Malcor offline bound line Keter Prahaboki, a Gutahini Toto, a guideline Honotas, a Gutica de Hon to Malcock, Gutezanoni Honor Tolot, the Huaisu Sua, Aya. Potomata as a first point introduction, yet Borbike to Malcor can a Zuri Kotana, yet a two lecora says a Alosona, I say, meeting with Aruke, Alosona Morme, Tolot Kisuman guideline, Ulecora, Gose Hokolobo, Bisobidale, a guideline home Manisolibo, Sato Satri Hokolor, Hoke. হকে বুলিয়ে দিছে ইয়াতে এটা তোমালোকৰ হকে হয়নে বা বিপৰীতে হয় দেখা যাওকচোন পুন প্ৰথমে আহো সেকেন্ড পইণ্টলৈ এক্সামিনেশ্যন পৰীক্ষা সম্পৰ্কে ইউজিচিৰ গাইডলাইনখনত কি উল্লেখ আছে ইয়াত মূল কথাটো সোৱা দিয়া আছে ফাৰদাৰ দা টাৰ্মিনেল সেমিষ্টাৰ অৰ ফাইনেল ইয়াৰ এক্সামিনেশ্যনছ বি কম্পালছৰিলি কন্ডাক্টেড ইন অফলাইন পেন এণ্ড পেপাৰ অনলাইন অৰ ব্লেণ্ডেড মোড বাই ন' লেটাৰ দেন August 31st, 2021 তাহলে ওহা আগস্টৰ 31 তাৰিখৰ ভিতৰত জিমানবুৰ ভাৰতবৰ্ষৰ সকলোবোৰ বিশ্ববিদ্যালয়ৰ অন্তৰ্গত জিমানবুৰ কলেজ আছে সকলোৰে আৰু ইউনিভাৰ্সিটিৰ নিজা জিমানবুৰ টাৰ্মিনেল সেমিষ্টাৰ আছে আৰু ফাইনেল ইয়াৰ পৰীক্ষা আছে এই সকলোবোৰ অফলাইন মোডত হ'ব পাৰে বা অথবা অনলাইন মোডত হ'ব পাৰে বা ব্লেণ্ডেড মোডত হ'ব পাৰে আৰু তোমালোকে ভালদৰে জানা ব্লেণ্ডেড মোড মানে হৈছে অনলাইন অফলাইন দুটাৰে মিক্স দুটাৰে খানমিহলি গতিকে 31 আগষ্টৰ আগতে এই গোটেইখিনি পৰীক্ষা সমাপ্ত কৰিব দিছে তাৰপিছত তলত দিয়া আছে ফৰ ইণ্টাৰমিডিয়েট সেমিষ্টাৰ অৰ ইয়াৰ ষ্টুডেণ্টছ এছেছমেণ্ট শ্বেল বি বেছড অন ইণ্টাৰনেল ইভালুৱেচন এণ্ড প্ৰিভিয়াছ সেমিষ্টাৰ এজ ছাজেষ্টেড ইন 2020 গাইডলাইনছ তাৰমানে আগতীয়াকৈ এখন গাইডলাইন দিয়া গৈছিলে আৰু সেই গাইডলাইনখন ইয়াত প্ৰযোজ্য হ'ব কি প্ৰযোজ্য হ'ব যে ইণ্টাৰমিডিয়েট যিমানবোৰ সেমিষ্টাৰ আছে বা ইয়াৰ ষ্টুডেণ্টছ যিমানবোৰ আছে এই ইণ্টাৰমিডিয়েট সেমিষ্টাৰ আৰু ইয়াৰ বছৰকীয়া ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাসমূহ এছেছমেণ্টৰ ওপৰতে আধাৰিত হ'ব তাৰমানে তেওঁলোকৰ কোনো অফলাইন অনলাইন পৰীক্ষা নহয় ইণ্টাৰনেল ইভালুৱেচন তাৰমানে যদি এছাইনমেণ্ট তোমালোকক কিবা দিছিলে বা তেনেকুৱা ধৰণৰ এছেছমেণ্ট কিবা আছিলে এইবোৰৰ লগতে প্ৰিভিয়াছ ছেমিষ্টাৰ তোমালোকৰ আগৰ ছেমিষ্টাৰৰ পৰীক্ষাসমূহৰ ওপৰত ইভালুৱেচন কৰি ল'ৰা ছোৱালীসকলক পাছ কৰাই দিব দিছে তে পৰীক্ষাৰ ওপৰত এইটো আহিলে নেক্সট টু চাওঁ একাডেমিক কেলেণ্ডাৰ মানে মই আগতে কৈছোঁ ইয়াত এডমিশ্যন আৰু ক্লাছ সম্পৰ্কে আছে তথ্য ইয়াত দিয়া আছে চোৱা ফৰ ষ্টুডেণ্টছ অফ দ্য ইণ্টাৰমিডিয়েট ছেমিষ্টাৰ অৰ ইয়াৰ দ্য হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনছ মে ষ্টাৰ্ট দেয়াৰ একাডেমিক ছেশ্যন ইন অনলাইন ব্ৰেকেট ওপৰত দিয়া আছে অৰ অফলাইন অৰ ব্লেণ্ডেড মোড এজ আৰ্লি এজ পচিবল তাৰমানে প্ৰত্যেকখন বিশ্ববিদ্যালয়ে ভাৰতবৰ্ষৰ নিজাববীয়াকে যিমান পাৰে সোনকালে ইণ্টাৰমিডিয়েট ছেমিষ্টাৰসমূহৰ বা বছৰেকীয়া পৰীক্ষাৰ সেই ছেমিষ্টাৰসমূহৰ বছৰকীয়া পৰীক্ষাসমূহৰ সেই ছাত্ৰ ছাত্ৰীসকলৰ ক্লাছসমূহ অনলাইন বা অফলাইন বা ব্লেণ্ডেড মোডত যিমান পাৰি সোনকালে আৰম্ভ কৰিব দিছে তাৰ পিছৰ এইখিনি তোমালোকৰ কাৰণে বৰ প্ৰয়োজন নহয় তলত চাওঁ আৰু তোমালোকৰ কাৰণে কি আছে এই পেৰাগ্ৰাফটোত উল্লেখ কৰা আছে চ' একৰ্ডিংলি হায়াৰ এডুকেশ্যন ইনষ্টিটিউচন শ্বেল এনচিয়'ৰ দেট দ্য এডমিশ্যন প্ৰচেছ ফৰ আণ্ডাৰ গ্ৰেজুৱেট কৰ্চেছ অৰ প্ৰগ্ৰেমছ ফৰ দ্য একাডেমিক ছেশ্যন তাৰমানে আণ্ডাৰ গ্ৰেজুৱেট কৰ্চ বা প্ৰগ্ৰেম যিমানবোৰ আছে সেই সকলোবোৰৰে এডমিশ্যন চি বি এছ চি অথবা এইটো চেণ্ট্ৰেল বৰ্ড হয় আই চি এছ চি অথবা ষ্টেট যিমানবোৰ বৰ্ড আছে ষ্টেট বৰ্ড বুলি কোৱাৰ লগে লগে অসমৰ যেনেকৈ কাউন্সিল আছে বা সেৱা আছে এনেকুৱা ধৰণৰ বৰ্ডৰ কথা কোৱা গৈছে গতিকে এই বৰ্ডসমূহৰ চেণ্ট্ৰেলে হওক বা ষ্টেট বৰ্ডৰ হওক এইসমূহৰ ৰিজাল্ট ডিক্লেৰেশ্যনৰ পিছতে এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ কৰিব দিছে আৰু সম্ভৱতঃ অহা জুলাই মাহৰ 31 তাৰিখৰ আগে আগে ৰিজাল্টসমূহ ওলাই যাব তাৰপিছত কি দি আছে চাওঁ এই দুই নম্বৰ পইণ্টটোত চোৱা এডমিশ্যনছ টু দ্য ফাৰ্ষ্ট ইয়াৰ কৰ্চেছ অৰ প্ৰগ্ৰেমছ ফৰ দ্য ছেশ্যন 2021-22 2021 আৰু 22 বৰ্ষৰ ফাৰ্ষ্ট ইয়াৰ কৰ্চ বা ফাৰ্ষ্ট ইয়াৰ প্ৰগ্ৰেমৰ কাৰণে যিমানবোৰ এডমিশ্যন প্ৰক্ৰিয়া এই সকলোবোৰ অহা ছেপ্টেম্বৰ মাহৰ 30 তাৰিখৰ ভিতৰত শেষ কৰিব দিছে ইউ জি চিয়ে সকলো বিশ্ববিদ্যালয়ত অথবা সকলো বিশ্ববিদ্যালয়ৰ যিমানবোৰ ডিগ্ৰী কলেজ আছে সকলোতে তাৰপিছত তিনি নম্বৰ পইণ্টটোত কি আছে চাওঁ
ইয়াত দিয়া আছে যে ফার্স্ট ইয়াৰ ষ্টুডেণ্টছ বা ফার্স্ট সেমিস্টাৰ তাৰমানে টিডিসি আৰু মাষ্টাৰ ডিগ্ৰী কথা দুটাৰে কথা কোৱা গৈছে ফার্স্ট সেমিস্টাৰ আৰু অথবা ফার্স্ট ইয়াৰ ষ্টুডেণ্টৰ সকলোবোৰ বা সকলোবোৰৰ একাডেমিক সেশন আৰম্ভ হ'ব অক্টোবৰৰ 1 তাৰিখৰ পৰা তাৰমানে একাডেমিক সেশন পিছুৱাই যাব গতিকে তোমালোকৰ কাৰণে এটো ভাল খবৰ এটা হ'ব পাৰে নেক্সট হাই নম্বৰ পইণ্টত কি উল্লেখ কৰা আছে সাম একৰ্ডিংলি হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনছ শ্যাল ফলো দা কেলেণ্ডাৰ তলত এখন কেলেণ্ডাৰ দিয়া গৈছে আৰু এই কেলেণ্ডাৰ মৰ্মে সকলোবোৰ ক্লাছ বা পৰীক্ষা এনেকুৱাবোৰ আৰম্ভ হ'ব আৰু ইয়াত যিকেইটা পইণ্ট উল্লেখ কৰা আছে সেইকেইটাৰ ওপৰত অৱশ্যে তোমালোকৰ লগত আলোচনা কৰিলে বৰ বিশেষ ইয়াত চাব তোমালোকৰ কাৰণে একো নাই কিন্তু এটা পইণ্ট আছে দেখুৱাওঁ এইটো চোৱা কমেন্সমেণ্ট অফ ক্লাছেছ ফৰ ইণ্টাৰমিডিয়েট ছেমিষ্টাৰ অৰ ইয়াৰ ষ্টুডেণ্টছ ইন অনলাইন অৰ অফলাইন অৰ ব্লেণ্ডেড মোড এজ আৰ্লি এজ পচিবল যিমান পাৰি সোনকালে তোমালোকৰ ক্লাছসমূহ আৰম্ভ কৰিবলৈ দিছে কোনবোৰ ছাত্ৰ ছাত্ৰীৰ ইণ্টাৰমিডিয়েট ছেমিষ্টাৰ অথবা ইয়াৰ ষ্টুডেণ্টছবোৰৰ কেনেকৈ অনলাইন হ'ব পাৰে অফলাইন হ'ব পাৰে ব্লেণ্ডেড মোড হ'ব পাৰে এই তিনিটা প্ৰক্ৰিয়াৰ কোনোবা এটাৰে ক্লাছসমূহ আৰম্ভ কৰিব দিছে গতিকে প্ৰত্যেকখন অসমৰ সকলোবোৰ বিশ্ববিদ্যালয়ে নিজাববীয়াকৈ চিন্তা কৰি এটা সিদ্ধান্ত দিব হয়তো তাৰপিছত চাওঁ নেক্সট পেজত কি দিয়া আছে ফাৰ্ষ্ট পেৰাগ্ৰাফটোতে দিয়া আছে যদিহে ৰিজাল্ট ওলাওঁতে যদি দিলে হয় যদি দেৰি হৈ যায় তেনেহ'লে সকলোবোৰ উচ্চ শিক্ষানুষ্ঠানসমূহে একাডেমিক ছেশ্যন যিটো অক্টোবৰৰ 1 তাৰিখৰ পৰা আৰম্ভ হোৱাৰ কথা আছিল তাৰমানে ফাৰ্ষ্ট ছেমিষ্টাৰ অথবা ফাৰ্ষ্ট ইয়াৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে সেইটো আকৌ পিছুৱাই যাব অক্টোবৰৰ 1 তাৰিখ নহয় 18 অক্টোবৰৰ পৰা আকৌ ছেশ্যন আৰম্ভ হৈ যাব আৰু নেক্সট পেৰাগ্ৰাফটোত ইয়াত দুটা ষ্টাৰ দিয়া আছে এইটো অলপ ইম্পৰ্টেণ্ট ইয়াত দিয়া আছে যে সকলোবোৰ উচ্চ শিক্ষা প্ৰতিষ্ঠানসমূহে তাৰমানে সকলোবোৰ বিশ্ববিদ্যালয়ৰ কথাই কোৱা গৈছে ইয়াত তেওঁলোকৰ সেই বিশ্ববিদ্যালয়সমূহৰ যিমানবোৰ ক্লাছ বা ব্ৰেকছ যিমানবোৰ দিয়ে পৰীক্ষা কেতিয়া হ'ব ছেমিষ্টাৰ ব্ৰেক কেতিয়া হ'ব এই গোটেইখিনি প্ৰক্ৰিয়া এই সময়সীমাৰ ভিতৰতে কৰিবলৈ দিছে কোনটো সময়সীমা অক্টোবৰৰ 2021 চনৰ অক্টোবৰৰ 1 তাৰিখৰ পৰা 2022 চনৰ 31 জুলাইৰ ভিতৰত গতিকে ইয়াতো বিশ্ববিদ্যালয়সমূহে নিজাববীয়াকৈ চিন্তা কৰি সিদ্ধান্ত লৈহে তোমালোকক জনাব যে তোমালোকৰ ক্লাছ কেতিয়া হ'ব ব্ৰেক কেতিয়া হ'ব পৰীক্ষাসমূহ কেতিয়া হ'ব ছেমিষ্টাৰ ব্ৰেক কেতিয়া হ'ব এই গোটেইবোৰ ইউনিভাৰ্চিটিলৈ বেলেগ বেলেগ হ'ব পাৰে নেক্সট 5 নম্বৰ পইণ্টত তোমালোকৰ কাৰণে কি কথা আছে চাওঁ ইয়াত দিয়া আছে যে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি এডমিশ্যন লৈছিলে উচ্চ শিক্ষা প্ৰতিষ্ঠানত বা মাইগ্ৰেশ্যন কৰিছিলে এখন ইউনিভাৰ্চিটিৰ পৰা আন এখন ইউনিভাৰ্চিটিলৈ আৰু তাত যিটো ফিজ তেওঁলোকে লয় তাৰমানে ইউনিভাৰ্চিটিৰ যিখিনি ফিজ লয় যদি কিবা কাৰণত সেই এডমিশ্যন প্ৰক্ৰিয়াটো কেঞ্চেল তাৰমানে যদি কোনো ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন কেঞ্চেল কৰিছে নিজাকৈ বা মাইগ্ৰেশ্যন যদি কেঞ্চেল কৰিছে তেনেহ'লে তেওঁলোকে যিমান টকা জমা দিছিলে ইউনিভাৰ্চিটিক সেই তাৰে 1,000 টকা ৰাখি বাকীখিনি সম্পূৰ্ণৰূপে সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক ৰিটাৰ্ণ বা ৰিফাণ্ড কৰিব দিছে গতিকে এইখিনি পইচা ছাত্ৰ ছাত্ৰীসকলে পাবই নেক্সট 6 নম্বৰ পইণ্টত কি দি আছে চাওঁ ইয়াত তোমালোকৰ বাবে বৰ বিশেষ কিবা আছে বুলি মই নাভাবোঁ গতিকে 7 নম্বৰ পইণ্টলৈ যাওঁ চিধাই ইয়াতো তোমালোকৰ কাৰণে বৰ কিবা প্ৰয়োজন বোধ মই কৰা নাই অৱশ্যে তথাপি মই যিখন যিটো মই পেজ মই চাই আছোঁ তোমালোকৰ গাইডলাইনখন এই গাইডলাইনখনৰ লিংকটো মই মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ তোমালোকে ক্লিক কৰিয়ে যদিহে ইচ্ছা কৰা গোটেই গাইডলাইনখন খুব সুন্দৰকৈ পঢ়ি বুজি ল'ব পাৰিবা তে এইখন আছিলে লাষ্ট পেজ ইয়াত আৰু বৰ বিশেষ তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট মোৰ বোধেৰে একো নাই প্ৰয়োজনীয় কথাখিনি তোমাৰ লগত আলোচনা কৰিলে গতিকে নতুন কিবা ইনফৰ্মেশ্যন পালে নিশ্চয় তোমালোকক খুব সোনকালে অৱগত কৰোৱাৰ চেষ্টা কৰিম তেতিয়ালৈকে মোক বিদায় দিয়া ধন্যবাদ।